নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমি সকলো গ্ৰহচক্ৰৰ লগত পৰিচালিত হৈ থাকোঁ যিমান চেষ্টা কৰিও হ'ব লগা সমস্যা আমি নিজেই সমাধান কৰি ল'ব নোৱাৰোঁ এই গ্ৰহচক্ৰৰ পৰাই আমাৰ কিছুমান ভাল ফল আহে আৰু জীৱনলৈ আৰু কিছুমান বেয়া ফল আহে জীৱনলৈ এই সূৰ্যগ্ৰহণৰ ফলতেই আমাৰ কিছুমান ভাল হ'ব আৰু কিছুমান বেয়া ফল হ'ব পাৰে ধনলক্ষ্মীৰ যুগো দেখিবলৈ পোৱা যাব কিছুমান ৰাশিৰ ওপৰত এই বাৰু ৰাশিৰ ওপৰত বহু পৰিৱৰ্তন দেখিবলৈ পোৱা যাব তাৰে ভিতৰত চাৰিৰাশিৰ ভিডিঅ'টোত চাৰি ৰাখিৰ কথা জনাম যদি আপোনালোকৰ ৰাখিটোৰ বিষয়ে তেনেহলে জনাব ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে লৈ আহিবলৈ চেষ্টা কৰিম আপোনালোকৰ ৰাশিটো হৈ এটা ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এক নম্বৰটো হ'ল বিষৰাশী বিষৰাশীৰ এই সময়ত শুক্লৰ অধিপতি দেখিবলৈ পোৱা যাব আৰু ৰাশি অষ্টম প্ৰতীকত থাকিব ইয়াৰ ফলত আপোনালোকৰ ধন সম্পত্তি বৃদ্ধি পোৱাৰো যুগ দেখিবলৈ পোৱা যাব হঠাৎ কৰবাৰ পৰা অৰ্থৰ আগমন হ'ব শৰীৰৰ প্ৰতি পিছে কিন্তু আপোনালোকে নজৰ ৰাখিব লাগিব দূৰ ভ্ৰমণ বা বিদেশ ভ্ৰমণৰ প্ৰবল যুগ দেখিবলৈ পোৱা যাব পাৰে হঠাৎ ক'ৰবাৰ পৰা আপোনালোকৰ ভাল সুযোগ অহাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো আপোনালোকৰ উপাৰ্জনৰ পাঠ মুকলি হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে ইয়াৰ পিছতেই ব্যৱসায়িক বাণিজ্যত অধিক উন্নতি দেখিবলৈ পোৱা যাব পাবলগীয়া ধন আপোনালোকৰ হাতলৈ আহিব এই ৰাখি লোকসকলৰ কাৰণে অতিকৈ শুভ বুলি কব পৰা যায় এওঁলোকৰ ভাল সময় আহি পৰিছে বুলি কব পাৰি খেলা ধূলাৰ ক্ষেত্ৰতেই হওক বা পঢ়া শুনাৰ ক্ষেত্ৰতেই হওক আপোনালোকে বহু দূৰ আগুৱাই যাব পাৰিব নিবনুৱাসকলৰ কাৰণে অধিক উন্নত হৈ পৰিব আপোনালোকৰ দিন আৰু কিবা এটা কাম আপোনালোকে বিচাৰি পোৱা বা কামৰ সন্ধান লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব বিয়া বাৰুৰ ক্ষেত্ৰত কাৰণে অতিকৈ মংগল হব এই সূৰ্যগ্ৰহণৰ পিছতেই বিবাহ প্ৰাৰ্থীসকলৰ কাৰণে বিবাহৰ প্ৰবল যুগ দেখিবলৈ পোৱা যাব প্ৰেম বিবাহৰ প্ৰবল যুগ বেছি দেখিবলৈ পোৱা যায় দুই নম্বৰটো হ'ল সিংহৰাশি সিংহৰাশি জাতক জাতিকাসকলৰ শুক্ল হ'ব দশম প্ৰতীক আৰু শনিৰ যুগ প্ৰবল দেখিবলৈ পোৱা যায় বহু ধন উপাৰ্জন কৰাৰ সুযোগ আপোনালোকে লাভ কৰিব প্ৰেমতো বহু ভাল দেখিবলৈ পোৱা যায় শিক্ষাত কিন্তু আপোনালোকে মনোযোগ দিব লাগিব বিবাহ প্ৰাৰ্থীৰ কাৰণে বহু ভাল দেখিবলৈ পোৱা যায় এই ৰাশিৰ জাতক জাতিকাসকলে ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত যদি আপোনালোকৰ দিন বেয়া চলি আছিল তেনেহ'লে এইবাৰ আপোনালোকে মন বেয়া কৰাৰ কোনো কাৰণ নাই ইয়াৰ অৰ্থ হ'ল আপোনালোকৰ ভাল সময় আহি পৰিছে

শৰীৰে কিছু আমনি দিব পাৰে শৰীৰৰ প্ৰতি আপোনালোকে আৰু খোৱা বোৱাৰ ক্ষেত্ৰত আপোনালোকৰ দেখিবলৈ পোৱা যায় ঘৰখনত আপোনালোকৰ সমৃদ্ধি আৰু সাফল্যতাই লাভ কৰা বা সাফল্যতা বিৰাজ কৰা দেখিবলৈ পোৱা যাব প্ৰত্যেক কামতেই আপোনালোকৰ উচ্চ আকাংক্ষা থাকিব বহু ক্ষেত্ৰৰ পৰা সাফল্যতা লাভ কৰিব পাৰিব আৰু উন্নতিও হব আপোনালোকৰ শিক্ষাৰ ক্ষেত্ৰত পৰিয়ালৰ লগতো আপোনালোকৰ এটা ভাল সম্বন্ধ স্থাপন কৰিব সত্ৰৰ প্ৰতি কিন্তু বিশেষ আপোনালোকে নজৰ ৰাখিব লাগিব ইয়াৰ পিছতে কব লাগিব যে ৰাজনৈতিক ক্ষেত্ৰত আপোনালোক বহু দূৰ আগুৱাই যাব পাৰিব কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি কৰিব পৰা দেখিবলৈ পোৱা যায় ঘৰুৱা সমস্যাক লৈ আপোনালোকৰ মন বেয়া কৰাৰ কোনো কাৰণ নাই কাৰণ ঘৰুৱা সকলো সমস্যা আপোনালোকৰ নিজেই নিজেই সমাধান হৈ পৰাৰ সম্ভাৱনা নামি আহিছে চাৰি নম্বৰটো হল মীনৰাশি মীনৰাশি জাতক জাতিকাসকলৰ এই সূৰ্য গ্ৰহণৰ পিছতে আপোনালোকৰ শুক্ৰ আৰু শনিৰ যুগ দেখিবলৈ পোৱা যাব ইয়াৰ কাৰণে আপোনালোকৰ বহু ভাল যুগ নামি আহিব ঘৰ গাড়ী ক্ৰয় কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ধন লাভৰ কাৰণেও বহু ভাল হব প্ৰেমত শুভ দেখিবলৈ পোৱা যায় বিদ্যাৰ ক্ষেত্ৰতো বহু ভাল দেখিবলৈ পোৱা যাব কিবা এটা ঘৰত নতুনকৈ কৰিব বিচাৰিলে আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব আৰু কিবা এটা নতুনকৈ কৰাৰ আপোনালোকৰ আগ্ৰহ দেখিবলৈ পোৱা যাব কেৰিয়াৰৰ উন্নতিৰ কাৰণেও আপোনালোকে নতুন নতুন সুযোগ লাভ কৰিবলৈ সক্ষম হব জীৱনৰ বহু বহু দিশৰ সম্পৰ্কে আপোনালোকে ভালকৰে ভালদৰে ভবা গুণা কৰাটো অত্যন্ত দৰকাৰ বুলি কব পৰা যায় ইয়াৰ পিছতেই কব লাগিব যে আপোনাৰ বহু বেছি সুখ শান্তি বৃদ্ধি পাব কৰ্মৰ ক্ষেত্ৰতো আপোনালোকৰ উন্নতি হব দৰমহা পাতি বৃদ্ধি হোৱাৰ সামাজিক ক্ষেত্ৰত ফল লাভৰ যুগ থাকিব লগতে খ্যা বিয়া বাৰু ক্ষেত্ৰৰ কাৰণে আগভাগ লৈ চাব পাৰে প্ৰেমৰ কাৰণেও অতিশয় শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব প্ৰেমৰ অপেক্ষাত ৰৈ থকা লোকসকলেও প্ৰেমৰ প্ৰস্তাৱ লাভ কৰিবলৈ সক্ষম হব আৰু কাৰোবাক যদি প্ৰেমৰ প্ৰস্তাৱ দিব বিচাৰে আপোনালোকে এই সূৰ্য গ্ৰহণৰ পিছতেই দিব পাৰে যদি আপোনালোকৰ ৰাখিটোৰ বিষয়ে আপোনালোকে জানিব বিচাৰে তেনেহ'লে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে লৈ আহিবলৈ চেষ্টা কৰিম তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ